অরুণোদয় নালাগে, বিনামূলীয় চাউলও নালাগে, লাগে নারীর সুরক্ষা। ঢিঙত দ্বিতীয় দিনও চলিল উত্তাল প্রতিবাদ। স্প্রেগেঙর আতঙ্ক মার না যাওতেই দলবদ্ধ ধর্ষণক লৈ উত্তাল হয়েছে ঢিঙর পরিস্থিতি। নগাঁও মৈরাবাড়ী পথ অবরোধ করে ক্রমাগত দ্বিতীয় দিনও প্রতিবাদত বহিল শ মহিলা। 48 ঘণ্টাৰ ভিতৰত পলাতক দুই ধৰ্ষণকাৰী গ্ৰেপ্তাৰ, দুয়োটাৰে দৃষ্টান্তমূলক শাস্তিৰ লগতে ঢিঙক ড্ৰাগমুক্ত কৰাৰ দাবীৰে উত্তাল হ'ল ঢিঙৰ ৰাজপথ। দুখীয়া যাতে উপযুক্ত শাস্তি পায় আমি সেইটো বিচাৰোঁ, আৰু এই ধৰ্ষণকাৰীক ফাঁচীৰ বাহিৰে অন্য শাস্তি নহয়। উকিল সন্থালৈ আমি চৰকাৰলৈ আৰু এটা এই প্ৰতিবাদস্থলীৰ পৰা এটা আহ্বান কৰিছোঁ, যোনজনৰ ধৰ্ষণকাৰী উকিলে কেছ লয় সেই উকিলৰ যিখন অনুজ্ঞাপত্ৰ সেই লাইচেঞ্চখন কেঞ্চেল কৰিব লাগে। আজি যিজন এজনে ইয়াত আত্মহত্যা কৰিছে পানীত জঁপিয়াই, আমি সেইটো মৃত্যুদণ্ড বিচৰা নাছিলোঁ। এই যি দুজন আছে আমাক সহজভাৱে আমাক সহজ মৃত্যুদণ্ড আমাক নালাগে, আমাক ৰাইজক গোটাই দিয়ক। মণিপুৰত যেনেকৈ শাস্তি দিছে আমাৰ ইয়াতো তেনেকুৱা শাস্তি দিব লাগে। তফাজুল ইছলামৰ দৰে দুই ধৰ্ষণকাৰী গোলাহুদ্দিন আৰু ফৰিদুলক এনকাউণ্টাৰ কৰাৰ দাবী স্থানীয় মহিলাৰ। চৰকাৰে এখন আইনৰ ব্যৱস্থা কৰক, ধৰ্ষণকাৰীবিলাকক ফাঁচীৰ ব্যৱস্থা কৰিবলৈ, যাতে ধৰ্ষণ কৰিবলৈ বা নাৰীসকলৰ চকুলে চাবলৈও ভয় কৰে। ধৰ্ষণকাৰীয়ে এতিয়া বুজি উঠিব লাগিব যে ধৰ্ষণ কৰিলে কেৱল তাৰ শাস্তি মৃত্যুৱে। আমি গোটেই অসমৰ মহিলাসকলকো আহ্বান জনাইছোঁ আমাৰ দৰে তেওঁলোকৰ ৰাজপথত ওলাই আহক, আৰু অসমত দ্বিতীয়টো ধৰ্ষণকাৰীয়ে ধৰ্ষণ কৰিবলৈ হাজাৰবাৰ চিন্তা কৰিব লাগিব যে ধৰ্ষণ কৰিলে তেওঁলোকৰ এটাই ব্যৱস্থা মৃত্যুদণ্ড। আমি ক'ব বিচাৰিছোঁ যে তেওঁৰ মৃত্যুটো অতি সহজলভ্য হ'ল, তেওঁ আৰু কঠোৰভাৱে মৃত্যু হ'ব লাগিছিলে, আৰু বাকী যি দুজন আছে অপৰাধী তেওঁলোকক গ্ৰেপ্তাৰ কৰক, আৰু গ্ৰেপ্তাৰ কৰি তেওঁলোকে যেন এই সহজলভ্য মৃত্যুটো তেওঁক নিদিয়ে, তেওঁলোকক কঠোৰৰ পৰা কঠোৰ মৃত্যু দিয়ক। প্ৰতিবাদস্থলীতে ঢিং আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে মহিলাই। অপৰাধীৰ নামসহ দিয়াৰ পাছতো ঢিং আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ প্ৰতিবাদকাৰীৰ। গ্ৰেপ্তাৰ কৰা অপৰাধীক ঢিং আৰক্ষীয়ে ঘোচ লৈ মোকলাই দিয়াৰ গুৰুতৰ অভিযোগ প্ৰতিবাদকাৰী মহিলাৰ। ঢিঙত এনেকুৱা এখন জেগা যে ইমানখন ঢিং থানা থকাৰ স্বত্তেও আইনে কেতিয়াও সুৰক্ষা আমাক প্ৰদান কৰিব পৰা নাই। দুদিনৰ পাছতো প্ৰতিবাদস্থলীলৈ নগাঁৱৰ জিলা উপায়ুক্তৰ লগতে কোনো এজন ৰাজনৈতিক নহাত ক্ষোভিত হৈ পৰিছে প্ৰতিবাদকাৰী। ঢিঙত নিৰাপত্তাহীনতাত ভোগা মহিলাৰ মনৰ বুজ ল'বলৈ জিলা উপায়ুক্তক আহ্বান জনালে প্ৰতিবাদকাৰীয়ে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই মানে আমাক কৈছিলে যে ইয়াত ডি চি আহক, ডি এছ পি আহক, সকলো আহি ইয়াত উপস্থিত হওক, কিন্তু মোৰ এটা প্ৰশ্ন যে তেওঁলোক আহি পেলাই কিয় পুলিচ থানাত বহি থাকিলে, তেওঁলোকে কিয় আমাৰ কি মহিলাসকলৰ কি মানে কোনো মূল্য নাই নেকি সময়ত? চৰকাৰী বিষয়া আহি উপস্থিত হওক, মুখ্যমন্ত্ৰী বিষয়া আহক, ডি চি আহক, এছ পি আহক, সকলো আহি ইয়াত উপস্থিত হওক, আমাৰ আগত আমাৰ প্ৰশ্নৰ উত্তৰ দিয়ক। আইন শৃংখলা পৰিস্থিতি উন্নীত কৰাৰ স্পষ্ট প্ৰতিশ্ৰুতি নাপালে অনাগত 20 দিনলৈ ঢিং চহৰ বন্ধ কৰি দিয়াৰ হুংকাৰ সদৌ অসম ছাত্ৰ সন্থাৰ। যেতিয়ালৈকে এই যি দুই অভিযুক্ত আছে তেওঁলোকক যেতিয়ালৈকে কৰায়ত্ব নকৰে তেতিয়ালৈকে ঢিং বন্ধ কাৰ্যসূচী অব্যাহত থাকিব। 15-20 দিন এমাহ দুমাহ বুলি কথা নাই, যিহেতু আগতেও ৰাইজৰ অভিজ্ঞতা আছে লকডাউন সদৃশ পৰিৱেশত, গতিকে এইবাৰ অভিজ্ঞতা তেওঁলোকে পালন কৰি যাব। তেনেকে ৰাজ্য কপাই যোৱা ঢিং ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্তৰ মৃত্যুৰ পাছতো এইদৰে প্ৰতিবাদত উত্তাল হৈ আছে অঞ্চলটোৰ পৰিস্থিতি। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ সৈতে ৰূপহী হাতৰ পৰা মোজাম্বিল হকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।